মই ক'ব লাগিব, ইতিমধ্যে যিহেতু ৰঞ্জিত বৰা হত্যাকাণ্ডৰ মূল অভিযুক্ত যি শ্বাহ আলমৰ স্বীকাৰোক্তিৰ ভিত্তিত কিন্তু দুদিন পূৰ্বে সাতগাঁও আৰক্ষীয়ে ইতিমধ্যে এই ধৃত এই দুয়োগৰাকী যি কুখ্যাত অপৰাধী, এক প্ৰকাৰ ক'ব লাগিব প্ৰথমেশ দিহিঙীয়া আৰু বিপুল দাস নামৰ ডকাইত দুটাক সাতগাঁও আৰক্ষীয়ে পোনপ্ৰথমে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল। আৰু তাৰপিছতে কিন্তু আজিৰ দিনটোতে পল্টন বজাৰ আৰক্ষীয়ে ইতিমধ্যে এই দুই ধৃত অপৰাধী কিন্তু ইতিমধ্যে আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে। আৰু ইতিমধ্যে যিহেতু পল্টন বজাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ নেতৃত্বৰ এটা দলে তেওঁলোকক ইতিমধ্যে জিম্মাত লৈছিলে আৰু তেওঁলোকে এতিয়া ইতিমধ্যে মাৰাথন জেৰা ইতিমধ্যে অব্যাহত ৰাখিছে আৰক্ষীয়ে। মই পুনৰবাৰ ক'ব লাগিব, সম্পূৰ্ণ দুটা পৃথক গোচৰত কিন্তু দুয়োগৰাকী যি অপৰাধীক ইতিমধ্যে সাতগাঁও আৰক্ষী তথা পল্টন বজাৰ আৰক্ষীয়ে যৌথভাৱে তেওঁলোকে বহুদিন ধৰি তেখেতলোকক যি অভিযান চলাই আহিছিলে, কিন্তু তেওঁলোকে আৰক্ষীৰ চকুত ধূলি দি তেওঁলোকে পলাবলৈ বহুবাৰ তেওঁলোকে যিহেতু সক্ষম হৈ আছিলে, কিন্তু অৱশেষত কিন্তু কিছুদিন পূৰ্বে কিন্তু সাতগাঁও আৰক্ষীয়ে তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছিলে। মই প্ৰাপ্ত তথ্য অনুসৰি যদি মই ক'বলৈ যাওঁ, যি সাতগাঁও আৰক্ষীৰ এখন গহনা বিপণীৰ ডকাইতি কাণ্ডৰ লগতো এই দুগৰাকী কুখ্যাত যি ডকাইত ইতিমধ্যে জড়িত হৈ আছিল বুলি আৰক্ষীয়ে সন্দেহ পোনপ্ৰথমে প্ৰকাশ কৰিছিল। আৰু তাৰপিছত তেওঁলোকে যেতিয়া এই দুয়োগৰাকী অপৰাধীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল, যি ধৃত প্ৰথমেশ দিহিঙীয়া তথা বিপুল দাসে কিন্তু জেৰাৰ অন্তত কিন্তু তেওঁলোকে স্বীকাৰ কৰিছিল সেই গহনা বিপণীৰ ডকাইতি কাণ্ডৰ সমগ্ৰ যি তথ্য তেওঁলোকে আৰক্ষীৰ আগত দাঙি ধৰিছিল। আৰু ইতিমধ্যে সেই সমগ্ৰ ঘটনাকাণ্ডৰ লগত আচলতে ৰঞ্জিত বৰা হত্যাকাণ্ডৰ যি মূল অপৰাধী শ্বাহ আলমো এক প্ৰকাৰ জড়িত হৈ আছিল, যাৰ বাবে হয়তো শ্বাহ আলমৰ যি স্বীকাৰোক্তিৰ ভিত্তিতে এই দুয়োগৰাকী লোকক সাতগাঁও আৰক্ষীয়ে পোনপ্ৰথমে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল। আৰু আন এটা গোচৰত ক'ব লাগিব, যোৱা 2022 চনৰ যি বৰা ছাৰ্ভিছৰ এক লোমহৰ্ষক ডকাইতি কাণ্ড সংঘটিত হৈছিল, ইণ্ডিয়ান যি গেছ এজেঞ্চিৰ এক বিপণীত তেওঁলোকে এক প্ৰকাৰ এক ডকাইতি কাণ্ড সংঘটিত কৰিছিল। আৰু সেই ঘটনা সম্বন্ধে কিন্তু পল্টন বজাৰ আৰক্ষীয়ে সাতগাঁও আৰক্ষীৰ সহায়ত কিন্তু ইতিমধ্যে তেওঁলোকক যৌথভাৱে অভিযান চলাই তেওঁলোকক গ্ৰেপ্তাৰ কৰিছিল। আৰু অৱশেষত আজিৰ দিনটোত এই সমগ্ৰ যি ইণ্ডিয়ান গেছ এজেঞ্চিৰ যিটো গোচৰ, সেই গোচৰ সম্বন্ধে কিন্তু তেওঁলোকক ইতিমধ্যে আন যি কিছু সোধা পোছা কৰিবৰ বাবে পল্টন বজাৰ আৰক্ষীয়ে বৰ্তমান দুয়োগৰাকী অপৰাধীক তেওঁলোকে নিজৰ জিম্মাত লৈছে। মই ক'ব লাগিব, ইতিমধ্যে 2019 চনৰ সেই গহনা বিপণীৰ সাতগাঁৱৰ গহনা বিপণীৰ ডকাইতি কাণ্ড তথা 2022 চনৰ এই বৰা ছাৰ্ভিছৰ যিটো ডকাইতি কাণ্ড হৈছিলে গেছ এজেঞ্চিৰ, সেই দুয়োটা গোচৰ সন্দৰ্ভত কিন্তু এইগৰাকী ব্যক্তিক বৰ্তমান মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু ইয়াক আৰক্ষীৰ বাবে বৃহৎ সাফল্য বুলি ক'ব লাগিব, যিহেতু ইতিমধ্যে আৰক্ষী নৱনিযুক্ত আয়ুক্ত দিগন্ত বৰাৰ নেতৃত্ব আৰক্ষীৰ তীব্ৰ অভিযান চলাটো দেখিবলৈ পোৱা গৈছে। আৰু এক প্ৰকাৰ আৰক্ষীয়ে কিন্তু এক নিশ্চিত এক ক'ব লাগিব এক ৰহস্যৰ ভেদ তেওঁলোকে এক প্ৰকাৰ ভাঙিবলৈ তেওঁলোকে সক্ষম হৈছে বুলি মই ক'ব লাগিব। কাৰণ যিহেতু দুয়োগৰাকী শ্বাহ আলমৰ প্ৰাক্তন সহযোগী আছিলে, আচলতে এই দুয়োগৰাকী লোকৰ যি ৰঞ্জিত বৰা হত্যাকাণ্ডৰ লগতো কোনো আওপকীয়াকৈ তেওঁলোকো জড়িত হৈ আছিল নেকি, এনেধৰণৰ কিছু কিন্তু এতিয়া যি ৰহস্যজনক প্ৰশ্ন কিন্তু বৰ্তমান আৰক্ষীৰ সন্মুখত আহি পৰিছে। সেইবাবে আমি কৈ আছোঁ বৰ্তমান গেং অফ ছিক্স গৈ কিন্তু বৰ্তমান গেং অফ এইট হৈছে বুলি ক'ব লাগিব, কাৰণ তেওঁলোকৰ তথ্যৰ ভিত্তিত কিন্তু ন চাঞ্চল্যকৰ তথ্য পুনৰবাৰ বাহিৰলৈ আহিছে। আৰু ইয়াৰ ভিত্তিতে আৰক্ষীয়ে যথেষ্ট সংখ্যক যি নতুনকৈ তেওঁলোকে অপৰাধীসমূহক তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। গতিকে এই কৰায়ত্ব কৰা গ্ৰেপ্তাৰ কৰা এই দুয়োগৰাকী অপৰাধী যি বিপুল দাস হওক বা প্ৰথমেশ দিহিঙীয়া হওক, তেওঁলোকৰ সোধপোছৰ অন্ততহে আমি আচলতে আৰক্ষীয়ে সমগ্ৰ যি ঘটনাৱলী সংবাদ মাধ্যমৰ আগত আচলতে ভাঙি ধৰিব, আচলতে তেওঁলোকো আওপকীয়াকৈ ৰঞ্জিত বৰা হত্যাকাণ্ডৰ লগত জড়িত হৈ আছিল নেকি। কাৰণ এই বৃহৎ গেংটোৱে কিন্তু বহু দিনৰ পৰাই কিন্তু তেওঁলোকে আচলতে মহানগৰীত এক সন্ত্ৰাসৰ পৰিৱেশ সৃষ্টি কৰি আহিছিল। তেওঁলোক যথেষ্ট সংখ্যক যি ডকাইতি কাণ্ডত তেওঁলোকে জড়িত হৈ থকাৰ যি তথ্য আৰক্ষীৰ হাতত আহি পৰিছিল, আৰু তাৰপিছতে কিন্তু এজন এজনকৈ বৰ্তমান কুখ্যাত অপৰাধীক আৰক্ষীয়ে চিনাক্ত কৰিবলৈ সক্ষম হৈছে। আৰু তাৰপিছতে কিন্তু তেওঁলোকে এনেধৰণে নতুন নতুন যিসমূহ অপৰাধী আছে তেওঁলোকক নিজৰ আওতালৈ আনিছে, নিজৰ জিম্মালৈ আনিছে, আৰু তাৰপিছতে যি নতুন নতুন তথ্য তেওঁলোকে কিন্তু পোহৰলৈ আনিবলৈ বৰ্তমান সক্ষম হৈছে। গতিকে ক'ব লাগিব, যিহেতু বৰ্তমান পল্টন বজাৰ আৰক্ষীয়ে আজিৰ দিনটোতে এই গেং অফ ছিক্সৰ আন দুগৰাকী যি নৱতম সদস্য বুলি ক'ব লাগিব, গেং অফ এইট বৰ্তমান যিহেতু হৈছে, এই দুয়োগৰাকী সদস্যক এতিয়া বৰ্তমান যিহেতু তেওঁলোকে জেৰা অব্যাহত ৰাখিছে, হয়,